বাহ কাটিবলৈ যাওঁতে হেৰো জগৰ খাবেডাল দেখিলো নহয় মই এই বাপ এক মিনিটৰ নিউজ তই নমস্কাৰ দিওঁতে নিউজ শেষ হৈ যাব অকণমান স্পীড কৰি দে না গোপাল দাৰ লগত মই আছো নেক্সট প্ৰজেক্টত তোক কিয় ল'বলৈ ক'ম সঁচাকৈ কৈছো তোৰ শপত হ'ল থেংক ইউ নিউজত কোনোবা এক্টিং কৰে নেকি ভিনি হিজান এক্টিংটো এক্টিং একোল খালি যান এক্টিংটো বেয়া কথা নহয় কিন্তু নিউজ মেকিং কৰাটো অপৰাধ বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত